So এতিয়া আমি ডিসকাস কৰিম দ্য ৰাইজ অফ দ্য আহোম কিংডম চেপ্টাৰ 5 আহোম ৰাজ্যৰ উত্থান। এতিয়া আপোনাক কৈ দিওঁ আপোনালোকক যে ইয়াৰ আগতে আমাৰ আৰু 4টা চেপ্টাৰ হৈ গ'ল। চেপ্টাৰ 1 2 3 4 দ্য আছাম হিষ্ট্ৰী বাই এডৱাৰ্ড গাইড, তাতে আমাৰ এনচিয়েণ্ট আছাম হিষ্ট্ৰী কভাৰ কৰা হৈছে। আপোনালোকে যদি এইটো প্ৰথম ক্লাছ তেনেহ'লে আপোনালোকে মোৰ আগৰ ক্লাছবিলাক চাব পাৰে, এই প্লে'লিষ্টটোত পাই যাব। আৰু মই পাৰিলে লিংকবিলাক দি দিম এই লেচনৰ লাষ্টত। আৰু আপোনালোকক এইটো কৈ দিওঁ যে যিটো APSC নতুন চিলেবাছ, এইটো পৰিপ্ৰেক্ষত আমি আছাম হিষ্ট্ৰী ডিছকাছ কৰি আছোঁ, কিয়নো তাতে আছাম হিষ্ট্ৰী আছাম কালচাৰ বহুত ইম্পৰ্টেণ্ট। অলমষ্ট 33% কভাৰ কৰিব আমাৰ GS পেপাৰ 1 2 3 4, আৰু অলমষ্ট এণ্টায়াৰ পেপাৰ থাকিব আছাম হিষ্ট্ৰী আৰু কালচাৰৰ ওপৰত। চ' জিঅ'গ্ৰাফী ইকনমি থাকিব। চ' সেই অনুপাতে আমাৰ আছাম হিষ্ট্ৰী জনাটো অতি দৰকাৰ হৈ যায়। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়াও, আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে। মই এনেকুৱা মানে ডিছকাছ কৰি থাকিম দ্য আছাম হিষ্ট্ৰী বাই এডৱাৰ্ড গাইড, APSC বা বিভিন্ন পৰীক্ষাৰ পৰিপ্ৰেক্ষত। চ' এতিয়া আমি ষ্টাৰ্ট কৰোঁ এইটো চেপ্টাৰ, ৰাইজ অফ দ্য আহোম কিংডম। তো প্ৰথম আমি এইটো চাম, অৰিজিন অফ দ্য আহোমছ, আহোমসকলৰ অৰিজিনটো কি আছিলে বা কেনেকুৱা তেওঁলোকৰ মানে ক'ৰ পৰা তেওঁলোক অৰিজিন হৈছিলে বা সূত্ৰপাত তেওঁলোকৰ, সেইটো ডিছকাছ কৰিম। In the last 2 chapters, an account has been given of the fortunes of various Boro rulers whose ancestors had been domiciled in Assam from time immemorial and who had already lost much of their energy and martial qualities by long residence in a fertile and steamy plain. এতিয়া কি ক'লে যে যোৱা 2টা চেপ্টাৰ আমাৰ বড়ো জাতিৰ বিষয়ে উল্লেখ কৰা হৈছে, আৰু তেওঁলোকৰ পূৰ্বপুৰুষো হয়তো চীন বা ভূটান সেই অঞ্চলৰ পৰা আহিছিলে, আৰু অসমত তেওঁলোকে বহুত যুগৰ পৰা তেওঁলোক এই বড়ো জাতিতে আছে বা থাকি আছে। এণ্ড অসমৰ যিটো ফাৰ্টাইল উৰ্বৰা মাটিৰ কোৱালিটি বা মাটিৰ উৰ্বৰা হেৰি হয়, জেগা খুব উৰ্বৰ জেগা, সেইকাৰণে শাক পাচলি বা যিবিলাক দৰকাৰ মানুহৰ খাদ্য সামগ্ৰী বা যিকোনো বিভিন্ন বস্তু ৰিচ'ৰ্চ আছে, সেইকাৰণে কি হয়, সহজলভ্য হৈ যায় চব বস্তু, আৰু সেইকাৰণে মানুহবিলাক ইয়াতে এলেহুৱা হৈ যায়। সেইটো বুলি সেই অনুপাতে ৰাইটাৰৰ মতে এইবিলাক কথাখন যে বড়ো জাতি অসমৰ ফাৰ্টাইল ভূমিত, উৰ্বৰ ভূমিত বহুদিন থকাৰ কাৰণে তেওঁলোকে যিটো তেওঁলোকৰ যুদ্ধ কৰা যিটো শক্তি আছিলে, যিটো এনাৰ্জি আছিলে, বা তেওঁলোকৰ মাৰ্চিয়েল কোৱালিটি, অস্ত্ৰবিলাক ইউজ কৰা যিটো কোৱালিটি আছিলে বা যিটো কৌশল আছিলে, সেইটো তেওঁলোকে ক্ৰমাৎ হেৰুৱাই পেলাইছিলে। We have now to discuss the doings of a race of alien conquerors. এতিয়া আৰু এটা জাতি যিটো বাহিৰৰ পৰা আহিছিলে, এলিয়েন, আমাৰ ইয়াৰে স্থায়ী জাতি নহয়, সেই জাতিৰ নাছিলে, বা সেই জাতিৰ বিষয়ে আমি আলোচনা কৰিম। Early in the 13th century, a band of hardy hillmen wandered into the eastern extremity of the Brahmaputra Valley. 13শ শতাব্দীৰ প্ৰথম ভাগত কি হ'ল, এই বেণ্ড অফ হাৰ্ডি হিলমেন, পাহাৰুৱা মানুহ, শক্তিশালী, ক'ত আহিলে হেৰি কৰি ইষ্টাৰ্ণ এক্সট্ৰিমিটি ব্ৰহ্মপুত্ৰ ভেলী পূবফালৰ হেৰিত চুকত, সেইটো আমাৰ যিটো আপাৰ আছাম যিটো এৰিয়া, শিৱসাগৰ, তেজপুৰ বা সেইখিনি আপাৰ আছাম, অসমৰ ব্ৰহ্মপুত্ৰ ভেলীৰ এণ্ডত, য'ত ব্ৰহ্মপুত্ৰ ভেলী ষ্টাৰ্ট হ'ল তাৰ এণ্ডত, সেইখিনিতে, লেড বাই চান্স rather than by an deep-seated design and quite unconscious of the fact that their descendants were destined to bring the whole valley under their rule and to set a limit to the eastward extension of the empire of the Mughal conquerors of India. এতিয়া ৰাইটাৰে কৈছে যে যিটো জাতি, যিটো হাৰ্ডি হিলমেন, যিটো তেওঁ কৈছে পাহাৰুৱা জাতি, শক্তিশালী পাহাৰুৱা জাতি, যে ব্ৰহ্মপুত্ৰ ভেলীত আহিছে, এইটো তেওঁলোকে স্বইচ্ছাকৃতভাৱে অহা নাই। তেওঁলোকে খাদ্যৰ সন্ধানত বা বিভিন্ন বস্তুৰ বা ব্যৱসায়ৰ সন্ধানত এইবিলাকৰ হেৰিত অসম ব্ৰহ্মপুত্ৰ ভেলীত আহিছিলে, আৰু তেওঁলোকে সেই সময়ত জনা নাছিলে যে তেওঁলোকৰ বংশধৰে
এই মানে এই ব্ৰহ্মপুত্ৰ ভেলীৰ মানে ৰুল কৰিব এটা সময়ত গোটেই ব্ৰহ্মপুত্ৰ ভেলীক। আৰু তেওঁলোকৰ কাৰণেই মানে যিটো মোগল যিটো বিশাল মোগল সাম্ৰাজ্য আছিলে, যিটো মানে গোটেই মানে ভাৰত উপমহাদেশত মানে বিয়পি পৰিছিলে, সেই মোগল সাম্ৰাজ্যটো এই মানে পূবফালে তেওঁলোকে অসমক মানে হেৰি কৰিব পৰা নাই, আয়ত্ব কৰিব পৰা নাই, জয় কৰিব পৰা নাই, কাৰণ একমাত্ৰ এই আহোম জাতিৰ কাৰণে। মানে তেওঁলোকৰ মানে এইটো মানে হেৰি আছিলে, তেওঁলোকৰ ক্ষমতা বা যিটো তেওঁলোকৰ কৌশল আছিলে, সেই কৌশলেৰে তেওঁলোকে মোগল সাম্ৰাজ্যকো মানে নত কৰি দিছিলে, আৰু মোগল সাম্ৰাজ্যক মানে অসমক জয় কৰাৰ কাৰণে তেওঁলোকে বাধা দিছিলে। These were the progenitors of the Ahoms. আৰু এই জাতিটো কোন আছিলে? এই জাতিটো আছিলে আহোমসকলৰ বংশধৰ। They were an offshoot of the great Tai or Shan race, which spreads eastwards from the border of Assam over nearly the whole of further India and far into the interior of China. আৰু এই যে জাতি আহোম জাতি, এইটো আমি আগতো ডিছকাছ কৰিছিলোঁ, এইটো কোন জাতিৰ পৰা আহিছে? এইটো কৈছে গ্ৰেট টাই আৰু বা চান জাতিৰ পৰা আহিছে। আৰু এই জাতিটো ক'ত বিয়পি আছে? ইষ্টৱাৰ্ডছ ফ্ৰম দ্য বৰ্ডাৰ অফ অসমৰ বৰ্ডাৰৰ পৰা পূবফালে মানে যিটো মানে ইণ্ডিয়াৰ যিখিনি এৰিয়া তাতে আছে, আৰু একদম গৈ গৈ ক'লৈকে পাইছেগৈ মানে চাইনালৈকে, সুদূৰ চাইনাৰ ভিতৰৰ অঞ্চলতো এই চান জাতিৰ মানুহ পোৱা যায়। The special section to which they belonged, or the Shans proper, occupied the northern and eastern hill tracts of Upper Burma and western Yunnan. আৰু যিটো অসমত যিটো চান জাতিৰ মানুহ আহিছিলে, বা যিটো জাতিৰ পৰা যিটো চান উপজাতিৰ পৰা আহিছিলে, সেই জাতিটো কোনখিনি জেগাত আছিলে, কোনখিনি জেগাৰ পৰা আহিছিলে? নৰ্দাৰ্ণ এণ্ড ইষ্টাৰ্ণ হিল ট্ৰেক্স, উত্তৰ আৰু পূব ফালৰ যিটো আপাৰ বাৰ্মা এণ্ড ৱেষ্টাৰ্ণ ইউনান, থাইলেণ্ড বা এইখিনি এৰিয়াৰ পৰা উত্তৰ পূব ফালৰ যিটো মানে পাহাৰুৱা অঞ্চল, সেই বাৰ্মা থাইলেণ্ড সেইখিনি অঞ্চলৰ পৰা তেওঁলোক আহিছিলে বুলি কৈছে। Where they formed a group of states for which, according to new Elias, there is no collective native name. আৰু তাতে এই আপাৰ বাৰ্মা, উত্তৰ পূব বাৰ্মা আৰু পশ্চিমীয়া থাইলেণ্ড, এইখিনি এৰিয়াত তেওঁলোকে সৰু সৰু ৰাজ্য সৃষ্টি কৰিছিলে, গঠন কৰিছিলে। আৰু ইতিহাসবিদ এইটো ইলিয়াছৰ মতে, কিন্তু এই জাতিৰ বা এই ৰাজ্যৰ কোনো মানে যিবিলাক জাতি গঠন কৰিছিল বা ৰাজ্য গঠন কৰিছিলে, তাৰে কোনো নামাকৰণ কৰা নাছিলে। The Paramount Kingdom, the home of the Mao branch of the tribe, was known to themselves as Mung Mao and as Pong to the Manipuris. এই যিটো চান জাতিৰ যিটো মাও উপজাতি, এই মাও উপজাতিক তেওঁলোকে নিজকে কি বুলি কৈছিলে? মুং মাও বুলি কৈছিলে। আৰু মণিপুৰত তেওঁলোকক কি বুলি কোৱা হৈছিলে? তেওঁলোকক পং বুলি কোৱা হৈছিলে, পং জাতি। And the later term has been taken by some to denote the entire country or collection of states. আৰু এই পংটোকে মানে গোটেই দেশক মানে আহোমৰ যিটো মাও উপজাতি যিখিনি এৰিয়া কভাৰ কৰিছিলে, যিখিনি এৰিয়া ৰুল কৰিছিলে, সেই গোটেই এৰিয়াক মানে বা ৰাজ্যক মানে পং বুলি কোৱা হয়। লাহে লাহে পং বুলি নামাকৰণ কৰিলে বা চবে গম পালে। As already stated, the Ahoms had a historic sense very fully developed, and many of the priests and nobles maintained buronjis or chronicles, which were written up from time to time. আৰু আহোমসকলৰ ৰাইটাৰৰ মতে মানে আহোমসকলৰ যিটো ইতিহাসৰ যিটো চেন্স, যিটো জ্ঞান, সেইটো অতি প্ৰবল আছিলে। যিটো এওঁলোকে গম পাইছিলে যে ইতিহাসৰ মহত্ব বা ইতিহাস কিয় দৰকাৰ মানুহৰ কাৰণে, আৰু সেই অনুপাতে তেওঁলোকে ইতিহাসৰ কিতাপ, আহোমৰ যিবিলাক পুৰোহিতসকল আছিলে বা জ্ঞানীসকল আছিলে, তেওঁলোকে ইতিহাসৰ কিতাপ বনাইছিলে। সেই ইতিহাসৰ কিতাপ কি বুলি কোৱা হৈছিলে? আমি চবে জানো, এইটো বুৰঞ্জিজ অৰ ইংৰাজীত ক্ৰনিকলছ বুলি কোৱা হয় বুৰঞ্জীক, which were written up from time to time and which contain a careful, reliable continuous narrative of their rule. এই বুৰঞ্জী আহোমসকলৰ যিবিলাক বিস্তাৰিত ইতিহাস, এই ইতিহাস আমি ক'ত পাওঁ? এই বুৰঞ্জীবিলাকতে আমি পাওঁ। The present history of the Ahoms has been compiled from the Buronjis, which still survive,
But before dealing with it, it will be of interest to refer briefly to the Ahom legends regarding the creation. আৰু যিটো আহোমসকলৰ যিটো আমি বৰ্তমান তথ্য বা ইতিহাস পাওঁ, সেই ইতিহাস আমি ক'ৰ পৰা পাওঁ? এই বুৰঞ্জীবিলাকৰ পৰাই পাওঁ। এতিয়া আমি ডিছকাছ কৰিম দ্য মিথিকেল অৰিজিন অফ দ্য আহোম কিংছ। যিটো আহোম জাতিৰ বা আহোম ৰজাসকলৰ যিটো কাল্পনিক যিটো মানে ইতিহাস বা তেওঁলোকৰ সূত্ৰপাত, সেইটো আমি বা কাল্পনিক কথন লোককথনত যিবিলাক মানে আমি পাওঁ তথ্যত, আহোমসকলৰ কেনেকুৱা আদি হিষ্ট্ৰী বা তেওঁলোকৰ অৰিজিনটো কি, সেইটো আমি আলোচনা কৰিম। There are two versions of the origin of the Ahom kings, one being the story told by the Devdais, which tallies very closely with that still preserved among the Shans of Upper Burma, while the other is a modification of it invented by the Brahmins with a view to encourage their conversion to Hinduism. Both agree in attributing to them a divine ancestry. দেওধাইসকলৰ মতে যিটো মানে শান জাতিৰ যিটো আপাৰ বাৰ্মাৰ যিখিনি প্ৰচলিত কথন, সেইটো প্ৰায় মিলে। আৰু বামুণসকলৰো মানে এইটো কথন, যদিও মানে বামুণসকলে অলপ মানে যিটো মানে আহোমসকলৰ যিটো কাল্পনিক যিটো ইতিহাস, তাতে অলপ সাল সলনি ঘটাইছে, কিয়নো তেওঁলোকে মানে এই সাল সলনি ঘটাই মানে সেই কি কৰিব বিচাৰিছিলে, আহোমসকলক মানে হিন্দু ধৰ্মলৈ দীক্ষিত কৰাৰ কাৰণে প্ৰচেষ্টা কৰিছিলে। কিন্তু দুয়োটা মানে চব যিখিনি আমি কাল্পনিক যিবিলাক ইতিহাস, চবেই এটা বস্তু ইংগিত কৰে যে আহোমসকলৰ মানে ডিভাইন এনচেষ্ট্ৰি আছিলে, মানে ঐশ্বৰিক মানে ভগৱানৰ লগত, মানে তেওঁলোকৰ আদিপুৰুষ ভগৱানৰ লগত মানে জড়িত বা মানে হেৰি স্পিৰিচুৱেল এটা আধ্যাত্মিক এটা তেওঁলোকৰ লিংক আছে বা পূৰ্বপুৰুষৰ লগত তেওঁলোকৰ আধ্যাত্মিক এটা সম্পৰ্ক আছে। So according to the Devdais, Langdon directed his son Tengkham to descend to earth and establish a kingdom there. দেওধাইসকলৰ মতে লেংডং ৰজা বা হেৰি আমাৰ লেংডন আপোনাৰ দেৱো হ'ব পাৰে বা ভগৱানো হ'ব পাৰে, তেওঁ মানে তেওঁৰ পুত্ৰ ঠেংখামক কি ক'লে, পৃথিৱীলৈ অহাৰ কাৰণে আদেশ দিলে আৰু পৃথিৱীত আহি এটা মানে ৰাজ্য স্থাপনা কৰিবলৈ দিলে, নিৰ্দেশ দিলে। Tengkham was unwilling to leave heaven, and so it was arranged that his sons Khunlung and Khunlai should go instead. কিন্তু এই ঠেংখাম যিজন তেওঁৰ ল'ৰা আছিলে, পুত্ৰ আছিলে, তেওঁ পৃথিৱীলৈ অহাৰ কাৰণে মানে স্বৰ্গ এৰি পৃথিৱীলৈ অহাৰ কাৰণে তেওঁ মান্তি হোৱা নাছিলে। আৰু সেই অনুপাতে মানে লেংডনে মানে খুনলুং, তেওঁৰ পুত্ৰ খুনলুং আৰু খুনলাই দুজন আৰু পুত্ৰ আছিলে, সেই তেওঁলোকক পৃথিৱীলৈ অহাৰ কাৰণে নিৰ্দেশ দিলে। Langdon presented them with an idol called Somdeo, a magic sword or hangdan, 2 drums to be used for invoking divine aid and 4 cocks for telling the omens. লেংডঙে যেতিয়া তেওঁ পুত্ৰ খুনলুং আৰু খুনলাইক পঠিয়ালে পৃথিৱীলৈ, তেতিয়া তেওঁলোকৰ লগত এটা মানে হেৰি দিলে, মূৰ্তি দিলে। মূৰ্তিৰ নামটো কি আছিলে? সোমদেও। আৰু এটা মানে যাদুৰ এটা তৰোৱাল দিলে, মেজিক শ্বৰ্ড। সেই মেজিক শ্বৰ্ডক কি বুলি কোৱা হয়, কি বুলি কোৱা হৈছিলে? হেংদান। এতিয়াও আমি হেংদান, আমি আমাৰ ট্ৰাইবেল মানুহৰ যিটো তলোৱাৰ হেংদান বুলি কোৱা হয়। 2 drums to be used, আৰু দুটা মানে ঢোল ড্ৰাম দিছিলে দবা, টু বি ইউজ ফৰ, আৰু সেইটো দিছিলে মানে সেইটো বজাই মানে কি কৰিব, যেতিয়া তেওঁলোকৰ কিবা বিপদ হয় তেতিয়া মানে সেইটো বজাই দিলে মানে ভগৱান তেওঁলোকক সহায় কৰিব, ডিভাইন এইড। আৰু এণ্ড 4 cocks, 4টা মুৰ্গা দিলে, কুকুৰা, 4 cocks for telling the omens, মানে বেয়া কিবা যদি অহাৰ যদি সম্ভাৱনা থাকে বা বেয়া হোৱাৰ কিবা যদি হেৰি থাকে, সম্ভাৱনা থাকে, তেতিয়াহ'লে তেওঁলোকে আগজননী দিব এই কুকুৰাকেইটা বা মুৰ্গাকেইটাই। চ' খুনলুং বিং দ্য এল্ডাৰ ৱাজ টু বি দ্য কিং। আৰু খুনলুং আৰু খুনলাইৰ মাজত কোন ডাঙৰ আছিলে? খুনলুং। তো খুনলুং যেতিয়া ডাঙৰ আছিলে খুনলাইৰ পৰা, তাক মানে ৰজা হোৱাৰ কাৰণে আদেশ দিলে, ৱাজ টু বি দ্য কিং, এণ্ড খুনলাই দ্য য়ংগাৰ হিজ চিফ কাউন্সিলৰ। আৰু খুনলাই কি বনাই দিলে? খুনলুঙৰ প্ৰধানমন্ত্ৰী বনাই দিলে বা উপদেশক। খুনলুং and Khunlai descended from heaven with the following by an iron or golden chain in the year 568 AD.
আহোম হেৰি মতে খুনলুং আৰু খুনলাই কেতিয়া মানে স্বৰ্গৰ পৰা পৃথিৱীলৈ আহিলে মানে এটা মানে আইৰণ বা এটা লোহা বা সোণৰ কি ক'লে এটা শিকলি ধৰি ধৰি মানে স্বৰ্গৰ পৰা পৃথিৱীলৈ আহিলে কেতিয়া 568 AD and alighted in the country of মুংগ্ৰি মুংগ্ৰাম আৰু যেতিয়া মানে সোণৰ বা লোহাৰ শিকলিৰে যেতিয়া নামি আহিলে তেতিয়া তেওঁলোকে কোনটো দেশত আহি হেৰি কৰিলে আহি পৰিল তেতিয়া এই দেশৰ নাম আছিলে মুংগ্ৰি মুংগ্ৰাম নামৰ দেশত তেওঁলোকে আহিল where the ties or shans dwell without a king আৰু সেই দেশত মুংগ্ৰি মুংগ্ৰাম যিটো দেশত তেওঁলোকে আহিলে সেই দেশত কোন জাতি আছিলে সেই দেশত আছিলে টাই জাতি বা শান জাতি আছিলে আৰু তেওঁলোকৰ কোনো ৰজা নাছিলে without a king. On arrival, it was found that in the hurry of departure, the cocks and other gifts had been left behind. যেতিয়া খুনলুং আৰু খুনলাই যেতিয়া স্বৰ্গৰ পৰা মানে শিকলিত ধৰি ধৰি যেতিয়া মানে পৃথিৱীলৈ আহিলে তেতিয়া তেওঁলোকে অতি জল্দিকৈ মানে আহিলে সেইকাৰণে কি হ'ল যিটো মুৰ্গা দিছিলে কক্স দিছিলে 4টা কুকুৰা আৰু যিবিলাক হেংদান বা যিবিলাক তৰোৱাল দিছিলে বা ডবা দিছিলে সেইবিলাক চব তেওঁলোকে স্বৰ্গত এৰি থৈ আহিলে One Lango went back to fetch them and was given as his reward the kingdom of China and also the magic hangdan. আৰু এজন এই যে বস্তুবিলাক পেলাই আহিলে খুনলুং আৰু খুনলাইয়ে তেতিয়া এজন লাংগো বুলি এজনে মানে কি দেৱে বা হেৰিয়ে দেৱতাই মানে এইবিলাক আকৌ আনিবলৈ স্বৰ্গলৈ উভতি গ'ল কিন্তু তেওঁ যে উভতি গ'ল তাৰ কাৰণে ভগৱানে তেওঁক কি উপহাৰ দিলে চাইনা দিলে গোটেই চাইনাৰ ৰাজত্ব দিলে কিংডম অফ চাইনা এণ্ড অলছ' এ মেজিক হেংদান আৰু কি দিলে এটা যিটো তৰোৱাল আছিলে যাদুৰ যিটো তৰোৱাল আছিলে সেই তৰোৱাল হেংদানটো তেওঁক মানে লাংগক দিলে খুনলুং এণ্ড খুনলাই বিল্ড এ টাউন ইন মুংগ্ৰি মুংগ্ৰাম আৰু খুনলুং আৰু খুনলাই এটা চহৰ স্থাপনা কৰিলে ক'ত মুংগ্ৰি মুংগ্ৰামত The later by a stratagem ousted his elder brother who thereupon taking the Somdev with him went further west and founded a new kingdom in Mungkhum Mungjao. এতিয়া এই খুনলাই যিটো সৰু ভাতৃ আছিলে তেওঁ কি কৰিলে তেওঁ ডাঙৰ ভাতৃ খুনলুঙক মানে চলেৰে কি কৰিলে খেদি পঠিয়ালে তেওঁ ৰাজত্বৰ পৰা আৰু তেওঁ ৰাজ্যটো দখল কৰিলে আৰু তেতিয়া তেওঁক খেদি পঠিয়ালে তেতিয়া মানে খুনলুঙে কি কৰিলে মানে তেওঁৰ যিটো মূৰ্তি আছিলে এই সোমদেৱ সেইটোক লৈ কি কৰিলে পশ্চিমৰ ফালে ৰাওনা হ'ল আৰু তাতে গৈ কি কৰিলে এটা নতুন ৰাজ্য গঠন কৰিলে সেই ৰাজ্যটোৰ নাম কি দিলে তেওঁ মুংখুম মুংজাও He ruled for 40 years and then returned to heaven, leaving 7 sons. আৰু 40 বছৰ এই মুংখুম মুংজাও নামৰ ৰাজ্যত ৰাজত্ব কৰাৰ পিছত তেওঁ কি কৰিলে স্বৰ্গলৈ উভতি গ'ল আৰু যোৱা সময়ত তেওঁ 7টা পুত্ৰ পৃথিৱীত এৰি গ'ল The youngest Khunchu succeeded him, the others having been installed during his lifetime as tributary kings of other countries. আৰু খুনলুঙক কোনে হেৰি কৰিলে তেওঁৰ পিছত কোন ৰজা হ'ল খুঞ্চু তেওঁ একদম সৰু পুত্ৰ খুঞ্চু ৰাজ্যভাৰ চম্ভালিলে কিয়নো তেওঁৰ যিবিলাক বাকী 6জন পুত্ৰ আছিলে তেওঁলোকক তেওঁ জীৱিত কালতেই মানে বিভিন্ন সৰু সৰু ৰাজ্যৰ মানে ৰজা বনাই দিছিলে The eldest son whose kingdom was called Mungkhang inherited the Somdev আৰু আটাইতকৈ ডাঙৰ ল'ৰা তেওঁ কোনটো ৰাজ্যৰ ৰজা বনাই দিয়া হ'ল কাং নামৰ ৰাজ্যক ৰজা হ'ল তেওঁ আৰু তেওঁৰ যিটো খুনলুঙৰ যিটো মানে হেৰি আছিলে মূৰ্তি আছিলে সোমদেৱ সেইটো তেওঁ পালে Another son it is said was made king of Abha আৰু এজন পুত্ৰক তেওঁ ৰজা হ'ল তেওঁ আভা ৰাজ্যৰ ৰজা হ'ল In this connection it is noteworthy that Burmese rulers always call the Ahom princes their brother kings আৰু ইয়াতে এটা উল্লেখযোগ্য কথা যে বাৰ্মাৰ যিবিলাক ৰজাসকল আছিলে তেওঁলোকে সদায় আহোম ৰজাসকলক তেওঁলোকৰ ভাতৃ ৰজা বুলি কৈছিলে
মানে ভাতৃ ৰজা তাৰমানে এইটো আমি এইটো সূচায় যে আহোমসকল প্ৰকৃততে বামা বা সেই অঞ্চলৰ পৰাই আহিছিলে মুং means country and kang drum or poison so that mungkang may be translated either as the country of the drum or the land of poison এতিয়া মুং শব্দটোৰ অৰ্থ কি দেশ কাণ্ট্ৰি আৰু যিটো কাং আছিলে কাং মানে ড্ৰাম দবা হ'ব পাৰে বা বিষ হ'ব পাৰে পয়জন সেই অনুপাতে মুংকাং মানে কি হ'ব পাৰে মানে দবাৰ দেশ কাণ্ট্ৰি অফ ড্ৰাম or the land of poison বা বিষৰ দেশ apparently the former is the correct translation as Nei Elias quotes a tradition that Samlungfa founded a sapphire drum in the bed of the rivers which waters it আৰু ইতিহাসবিদ নে ইলিয়াছৰ মতে এই আগৰ যিটো কাণ্ট্ৰি অফ ড্ৰাম বা দবাৰ দেশ সেইটোৱে মানে সত্য মানে সেইটো সত্য মানে মিনিং হেৰিৰ মুংকাঙৰ কিয়নো চামলুংফা ৰজা চামলুংফাই এটা চাফায়াৰ ড্ৰাম মানে হেৰি কৰিছিলে পাইছিলে ক'ত ইন দ্য বেড অফ দ্য ৰিভাৰ হুইচ ৱাটাৰ্ছ ইট মানে মুংকাঙৰ ওচৰত যিটো নৈ বৈ যায় তাতে এটা চাফায়াৰ ড্ৰাম পাইছিলে চাফায়াৰটো আমাৰ যিটো নীলম পাথৰ সেইটোকে কোৱা হয় চাফায়াৰ আচ্ছা নেক্সট এইটো দ্য উচুৰ্পাৰ খুনলাই ৰুল ইন মুংৰি মুংৰাম ফৰ 70 years and his son তিয়াও জেপ তিয়াটফা ফৰ 40 years আৰু যিজন মানে ভাতৃ মানে ধ্বংসকাৰী যিজনে মানে খুনলুঙক খেদি পঠাইছিলে তেওঁ মুংৰি মুংৰামত কিমান দিন ৰাজত্ব কৰিলে 70 বছৰ 70 years আৰু তেওঁ যিজন পুত্ৰ আছিলে তিয়াও জেপ তিয়াটফা তেওঁ 40 বছৰ ৰাজত্ব কৰিছিলে The latter is said to have founded the IJP era which is still current amongst the Naras and Burmese আৰু এই যিজন তেওঁ তিয়াও জেপটিয়াটফা যিজন ল'ৰা আছিলে খুনলাইৰ তেওঁ এই IJP যুগ আৰম্ভ কৰিছিলে আৰু এই IJP যুগটো এতিয়াও মানে বাৰ্মিজ আৰু নৰ যিবিলাক জাতি আছে তেওঁলোকে এই IJP যুগটো এতিয়াও মানে ব্যৱহাৰ কৰে হি ডাইড চাইল্ডলেছ আৰু তেওঁ তিয়াও জেপটিয়াটফা তেওঁৰ কোনো পুত্ৰ নাছিলে whereupon Tiao Khunjun of the line of Khunlung and Khunchu sent one of his sons to fill the vacant throne. আৰু তিয়াও খুঞ্জানে তেওঁ পুত্ৰক মানে এই তিয়াও জেপটিয়াটফা তেওঁৰ মৃত্যুৰ পিছত মানে তেওঁৰ ৰাজ্যভাৰ চম্ভালিব পঠিয়ালে দিছ প্ৰিন্স ৰুল ফৰ 25 years আৰু তেওঁ কিমান দিন ৰাজত্ব কৰিলে 25 বছৰ on his death his kingdom was divided one son taking Mungri Mungram and the other Maolung in the Shueli river আৰু যিজন তিয়াও খুঞ্জান আছিলে তেওঁ খুঞ্জানৰ যিজন পুত্ৰৰ মৃত্যুৰ পিছত তেওঁ ৰাজ্য দুটা ভাগত বিভক্ত কৰা হ'ল এটা হ'ল মুংৰি মুংৰাং এটা পুত্ৰক তাৰে ৰজা বনাই দিয়া হ'ল আৰু এটা হ'ল মাওলুং এইটো ক'ত আছিলে শুৱেলি ৰিভাৰৰ পাৰত দ্য লেটাৰ যিজন মানে মাওলুং ৰাজ্যৰ যিজন ৰজা আছিলে তেওঁ আৰু তেওঁৰ পুত্ৰ কিমান দিন ৰাজত্ব কৰিলে মাওলুং ৰাজ্যত 333 years 333 বছৰ ৰাজত্ব কৰিলে আৰু when the line became extinct another of Khunchu's descendants was elected king আৰু এতিয়া মানে তেওঁৰ মানে বংশধৰ শেষ হৈ গ'ল বা মৃত্যু হৈ গ'ল তেতিয়া খুঞ্চু যিজন মানে হেৰি তিয়াও খুঞ্জানৰ যিটো পুত্ৰ খুঞ্চুৰ যিজন যি বংশধৰ আছিলে তেওঁক ৰজা বনাই দিয়া হ'ল আৰু এই খুঞ্চুৰে মানে নাতি মানে গ্ৰেট গ্ৰেণ্ডছন আছিলে কোন খুঞ্চুৰ যিজন মানে বংশধৰক বনাই দিয়া হ'ল ৰজাৰ নাম দিয়া হোৱা নাই তেওঁৰে গ্ৰেণ্ডছন আছিলে নাতি আছিলে কোন চুকাফা আৰু এই চুকাফাই আছিলে আহোম ৰাজ্যৰ প্ৰথম ৰজা এণ্ড দ্য ফাউণ্ডাৰ অফ আহোম কিংডম আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক বুলি কোৱা হয় চ' এইটো আমি পালোঁ এতিয়া চুকাফালৈ পালোঁ আমি ইতিহাস কিমান মানে এটা মানে
ডাঙৰ এটা ইতিহাস আছিলে মানে এইটো কঠোৰ এইটো মানে মিথিকেল কাল্পনিক ইতিহাস তাৰ কোনো খাটাং তথ্য নাই হিয়াৰ ডিছপিউট উইথ ওৱান অফ হিজ ব্ৰাদাৰ্ছ এই চুকাফাৰ মানে নিজৰ ভাতৃৰ লগত সংঘৰ্ষ মানে কাজিয়া হ'ল in consequence of which he left the country and after stealing the Somdev from the Raja of Mungkang fled towards Assam. আৰু এই নিজৰ ভাতৃৰ লগত কাজিয়াৰ পিছত তেওঁ এই সোমদেউ যিটো মূৰ্তি আছিলে এই মূৰ্তিটো এই মুংকাঙৰ ৰজাৰ পৰা মানে কাঢ়ি মানে হেৰি কৰিলে চুৰি কৰি লৈ আহি অসমলৈ পলালে মানে অসমলৈ আহিল আৰু তাতে ৰাজ্য স্থাপনা কৰিলে এতিয়া চুকাফাৰ যিটো ৰাজ্যকাল আছিলে সেইটো আছিলে 1228 পৰা 1268 1268 চন মানে এই সময়ত কালটো আমি এতিয়া ডিছকাছ কৰিম চুকাফা is said to have left মাওলুং in 1215 AD মাওলুং ৰাজ্য এৰি কেতিয়া আহিছিলে অসমলৈ 1215 কোৱা হয় with a following of 8 nobles and 9,000 men, women and children মানে 8জন জ্ঞানী মানুহ বা পুৰোহিত হ'ব পাৰে আৰু 9,000 মতা মাইকী আৰু সৰু ল'ৰা ছোৱালী লৈ তেওঁ মানে 9,000 পৰিয়ালক লৈ 9,000 মানুহ লৈ তেওঁ আহিলে It seems probable, though this is not stated, that the great majority of his followers were adult males. আৰু এই যে 9,000 মানুহ আনিছিলে তাৰে বেছিভাগ মানুহে মানে কি আছিলে পুৰুষ আছিলে মানে ডেকা পুৰুষ He had with him 2 elephants and 300 horses আৰু তেওঁৰ আছিলে কিমান দুটা হাতী আৰু 300টা ঘোঁৰা এইটো লৈ আহিছিলে For 13 years, he wandered about the hilly country of the Patkai, making occasional raids on Naga villages, and in 1228 AD, he arrived in Khamjang. আৰু প্ৰায় মানে সুদীৰ্ঘ 13 বছৰ তেওঁ ঘূৰা ঘূৰি কৰিলে এই পাহাৰত মানে যিটো পাটকাই যিটো ৰেঞ্জ দিহিং পাটকাই আমাৰ যিটো ৰেঞ্জ এই পাহাৰত তেওঁ ঘূৰা ঘূৰি কৰিলে আৰু মাজে মাজে কি কৰিছিলে মানে নগা যিবিলাক গাঁও আছিলে তাতে মানে আক্ৰমণ কৰি মানে তেওঁ হেৰি কৰিছিলে লুটপাট কৰিছিলে আৰু 1228 চনত কি কৰিছিলে তেওঁ খামজাং এৰিয়াত আহিলে খামজাঙত আহি পালে 1228 চনত He crossed a river called the Kham Namjang in rafts and came to the Nongyang Lake আৰু তেওঁ খাম নামজাং যিটো নদী আছিলে এটা নদী তাত মানে কি এই যিটো বাঁহৰ বা কলগছৰ যিবিলাক আমি নাও দেখা পাইছে চাগে আপোনালোকে বানপানীত মানুহে ইউজ কৰে ৰেফ্টছ বুলি কয় এইবিলাক সৰু নাও বাঁহৰে বনায় বা কলগছৰে বনায় সেইবিলাকত এই খামনামজাং নদী পাৰ কৰিলে পাৰ কৰি ক'ত আহিলে নংয়াং লেক মানে বিল বা লেক তাতে আহিলে Some Nagas attempted to resist his advance, but he defeated them and perpetrated frightful atrocities on those whom he captured. আৰু যেতিয়া তেওঁ খামনামজাং নদী পাৰ কৰি নংয়াং লেকলৈ আহিলে তেতিয়া কিছুমান নাগাসকলে তেওঁ যিটো মানে আগমনক মানে বাধা দিবলৈ চেষ্টা কৰিলে কিন্তু যেতিয়া মানে নাগাসকলে তেওঁক বাধা দিলে তেওঁলোকক মানে চুকাফাই তেওঁলোকক মানে যুদ্ধত পৰাস্ত কৰি তেওঁলোকৰ ওপৰত মানে ভয়াৱহ মানে অত্যাচাৰ চলালে যাক তেওঁ মানে বন্দী বনালে He caused many of them to be killed and roasted and compelled their relatives to eat their flesh আৰু ইমানে ভয়াৱহ মানে তেওঁৰ হেৰি আছিলে যাতনা আছিলে মানে যিবিলাক যিবিলাকক তেওঁ পণবন্দী কৰিছিলে যে তেওঁলোকক মাৰি কোৱা হয় যে তেওঁলোকক মানে মাংসৰ ৰোষ্ট বা ভুনা বনাই মানে তেওঁলোকৰ আত্মীয় এই সৈন্যবিলাকৰ আত্মীয় পৰিয়ালক খুৱাই দিছিলে মানে ইমানে মানে অত্যাচাৰ কৰিছিলে This ghastly barbarity created such widespread terror that the other Nagas of the neighborhood all hastened to make their submission আৰু তেওঁ যিটো তাণ্ডৱ বা উপদ্ৰৱ ইমানে আছিলে যে এইবিলাক দেখি যিবিলাক মানে ওচৰ চুবুৰীয়া নাগা ৰাজ্য আছিলে বা নাগা ৰজাসকল আছিলে তেওঁলোকে চুকাফাৰ আগত নিজকে সমৰ্পিত বা নিজকে চাৰেণ্ডাৰ কৰি দিলে
Leaving one of his sons, nobles, to rule the conquered country, Sukafa proceeded to Dangkaurang, Khamhangpung, and Namru. এই চুকাফাই যেতিয়া মানে নগাবিলাকক মানে পৰাস্ত কৰিলে তেতিয়া মানে এই নংয়াং যিটো লেক বা যিটো ঝিল বা বিল এই বিলৰ ওচৰৰ যিখিনি পুখুৰী বুলি ক'ব পাৰি ডাঙৰ পুখুৰী এনেকুৱা আমাৰ মানে দীপৰ বিল বা এনেকুৱা কি কৰিলে তেওঁ পুত্ৰ এজনক এই ৰাজ্যভাৰ দি দিলে দিয়াৰ পিছত তেওঁ নিজে ক'ত গুচি গ'ল ডাংকাওৰাং খামহাংপুং আৰু নামৰূপলৈ তেওঁ আগমন কৰিলে He bridged the Sesa River and ascended the Dihing, but finding the place unsuitable, he retraced his steps and proceeded downstream, reached Tipam. আৰু চেঁচা নৈ অতিক্ৰম কৰি তেওঁ দিহিং পৰ্বত এইখিনি পাৰ কৰি তেওঁ কি কৰিলে ফাইণ্ডিং দ্য প্লেচ আনচুইটেবল মানে তেওঁ কি পালে জেগাটো মানে থকাৰ কাৰণে অযোগ্য বা তেওঁ ভাল নাপালে তেওঁ কি কৰিলে পুনৰ উভতি গ'ল আৰু উভতি গৈ ক'ত গৈ পালে ৰিচ টিপাম ৰাজ্যত গৈ পালে Thence he went in 1236 AD to Mongklang, চেক্ৰু অভয়পুৰ where he stayed for several years আৰু তাৰপিছত তেওঁ 1236 চনত ক'ত গ'ল মংখলাং চেক্ৰু যিটো বৰ্তমান অভয়পুৰ বুলি জেগা নাম কৰা হয় 1236 চনত মংখলাং চেক্ৰু অভয়পুৰত গুচি গ'ল আৰু তাতে তেওঁ কেইবাবছৰো থাকিলে In 1240, this tract of country became flooded during the rainy season, so he left it and descended the Brahmaputra to Habung, where he spent 2 years. আৰু 1240 চনত তেওঁ যিটো অভয়াপুৰ অঞ্চলত আছিলে এই তাতে কি হ'ল ব্ৰহ্মপুত্ৰ হেৰিৰ কাৰণে নৈ বানপানীৰ কাৰণে সেই জেগাটো বানপানী হৈ গ'ল আৰু তেওঁ কি কৰিলে ব্ৰহ্মপুত্ৰত মানে তলৰ অঞ্চলবিলাক ক'ত গ'ল ব্ৰহ্মপুত্ৰ নৈ হেৰি কৰি মানে হাবুং বুলি জেগা এটাত গ'ল আৰু তাতে কিমান দিন থাকিলে 2 বছৰ থাকিলে While here the Ahoms lived by cultivation but this place also was liable to inundation and in 1244 a heavy flood necessitated another move আৰু 2 বছৰ যে হাবুং অঞ্চলত থাকিলে তাতে আহোমসকলে মানে খেতি আৰম্ভ কৰিছিলে কিন্তু এই জায়গাটো আকৌ কি হ'ল বানপানী হ'ল 1244 চনত এটা আকৌ ডাঙৰ এটা বানপানী হ'ল আৰু তাৰ ফলত কি হ'ল আহোমসকলক আকৌ চুকাফাই সেই জায়গাৰ পৰা আকৌ গুচি গ'ল বেলেগ এটা ঠাইলৈ চুকাফা therefore continued his journey down the Brahmaputra till he reached the mouth of the Dikhu আৰু এনে ব্ৰহ্মপুত্ৰ নৈ গৈ তেওঁ কলৈ গৈ পালে দিখু নৈৰ মুখত বা আৰম্ভণি তাতে দিখু নৈ হেৰিটোত মুখত গৈ পালে Thence য'ত মানে দিখু নৈ আৰম্ভ হৈছিলে তাতে গৈ পালে Thence he went to লিগিৰি গাঁও আৰু তাতে গৈ কোনটো গাঁও পালে তেওঁ লিগিৰি গাঁও এই দিখু নৈটো ক'ত মানে নাগালেণ্ডৰ পৰা আৰম্ভ হয় আৰু শিৱসাগৰ আপাৰ আছাম এইফালে যায় So in 1246 he proceeded to Simoluguri leaving a detachment at লিগিৰি গাঁও আৰু 1246 চনত তেওঁ কলৈকে মানে হেৰি গ'লে গমন কৰিলে শিমলুগুৰিলৈ গমন কৰিলে আৰু তাতে লিগিৰি গাঁৱত কি কৰিলে তেওঁ অলপ মানে সৈন্য সামৰ্থ্য এৰি থৈ গ'ল He stayed here for some years It is said that he contemplated an attack on the people inhabiting the valley of the Namdang, a tributary of Dikhu, but gave up the idea on finding how numerous they were. আৰু এই শিমলুগুৰিত তেওঁ কেইবাবছৰ থাকিলে আৰু ইয়াতে থাকোঁতে তেওঁ মানে এটা প্লেন লৈছিলে যে তেওঁ এই যে নামদাং বা দিখু নৈৰ ওচৰে পাছৰে যিবিলাক মানে গাঁও আছিলে নাগা গাঁও এইবিলাকক মানে তেওঁ আক্ৰমণ কৰা মানে এটা প্লেন প্ৰচেষ্টা লৈছিলে কিন্তু তেওঁ এই আক্ৰমণ নকৰিলে কিয়নো এই নাগা মানুহ বা এই গাঁৱৰ মানুহবিলাক তেওঁলোকৰ আহোমতকৈ বেছি আছিলে সেই বুলি তেওঁ আক্ৰমণ কৰাৰ সাহস পোৱা নাই In 1253 Simoluguri was abandoned in favor of Charaideo আৰু 1253 চন 53 কি কৰে 53 কি কৰে তেওঁ শিমলুগুৰি এৰি ক'ত কি কৰিলে চৰাইদেউলৈ তেওঁ গ'ল আৰু তাতে তেওঁ এটা চহৰ বনালে আৰু তাতে যোৱাৰ পিছত চবৰে
মানে হয় উল্লাস মানে চবেই ভাল পালে যে চৰাইদেউলৈ যোৱাৰ পিছত চবেই ভাল পালে কাৰণ জেগাটো তেওঁলোকে চবেই ভাল পালে to celebrate the occasion 2 horses were sacrificed to the gods and prayers were offered by the deodhais under a mulberry tree আৰু এই কি কৰিলে এই যেতিয়া তেওঁলোকে চৰাইদেউত গৈ ৰাজ্য মানে চহৰ স্থাপনা কৰিলে সেই মানে বিজয়ৰ হেৰিত তেওঁলোকে চুকাফাই কি কৰিলে দুটা ঘোঁৰা বলি দিলে পুৰোহিত মানে দেওধাই দ্বাৰা আৰু পূজা কৰিলে ভগৱানক মানে দুটা ঘোঁৰা বলি দিলে আৰু পূজা পাতল হেৰি কৰিলে এতিয়া আমি ডিছকাছ কৰিম ছাবজুগেশ্যন অফ মৰাণছ এণ্ড বৰাহিজ এই মৰাণ আৰু বৰাহী জাতিক আহোম ৰজাসকলে কেনেকুৱা মান দমন কৰিছিলে তাৰ বিষয়ে আমি ডিছকাছ কৰিম The neighboring country was at this time in the possession of the Morans, whose king was named Badancha, and of the Borahis, who were then ruled by Thakumtha. এই চুকাফাই চৰাইদেউত যেতিয়া তেওঁ ৰাজ্য স্থাপনা কৰিলে তেতিয়া তেওঁৰ চুবুৰীয়া ৰাজ্য দুটা আছিলে এটা হ'ল মৰাণসকলৰ ৰাজ্য আৰু এটা হ'ল বৰাহীসকলৰ ৰাজ্য আৰু মৰাণ আৰু বৰাহী এই মৰাণসকলৰ ৰজাৰ নাম আছিলে বাদাঞ্চা আৰু বৰাহীসকলৰ ৰজাৰ নাম আছিলে থাকুমথা The Morans still survive as a separate tribe, and at the end of the Ahom rule, they occupied the country between the Dangori and Dibru rivers. এই মৰাণ জাতি এতিয়াও মানে নিজৰ এটা ছেপাৰেট মানে এটা পৃথক এটা মানে হেৰি আছে আইডেণ্টিটি আছে বা পৰিচয় আছে আৰু আহোম ৰাজত্বৰ শেষৰ ফালে এই মৰাণসকলে ক'ত ৰাজ্য স্থাপনা কৰিছিলে ডাঙৰি আৰু ডিব্ৰু ৰিভাৰ এইবিলাক ডাঙৰি নৈ এতিয়া ডাঙৰি নৈটো বৰ্তমান আমাৰ যিটো লোহিত নৈ সেইটো লোহিত নৈয়ে মানে হেৰি কৰি দিছে এতিয়া বৰ্তমান তেনেকুৱা বিশেষভাৱে পোৱা নাযায় আৰু ডিব্ৰু নৈ আমাৰ যিটো ডিব্ৰু চাইখোৱা তিনিচুকীয়া দুটাই আপাৰ আচামত আছিলে ডাঙৰি নাছিলে এতিয়া লোহিত নৈ হৈ গ'ল আৰু ডিব্ৰু ৰিভাৰ এতিয়াও মানে আছে আমাৰ তিনিচুকীয়া আপাৰ আচামৰ এইফালে So they paid no revenue but supplied various products of the jungle such as elephants, dye, honey and mats. এই মৰাণ আৰু বৰাহী ৰাজ্য যেতিয়া আহোমসকলে দমন কৰিলে তেতিয়া তেওঁলোকে যিটো মানে কৰ বা টেক্স হিচাপে কি দিছিলে টকা দিয়া নাছিলে বা তাৰ পৰিপন্থে কি দিছিলে তেওঁলোকে হাতী দিছিলে জংঘলত যিবিলাক পায় বস্তু এইবিলাক ডাই মানে কালাৰ যিটো আমি ৰং দিওঁ সেইবিলাক তাৰপিছত হানি মৌ এণ্ড মেটছ এই পাতি বেটেৰে বনোৱা সেইবিলাক বাটি দিছিলে Many now profess to be Ahoms and they have adopted many Ahom rites and customs. The language, however, is unmistakably Boro. এই মৰাণ আৰু বৰাহী জাতিৰ বহুত মানুহে নিজকে এতিয়া আহোম বুলি পৰিচয় দিয়ে আৰু তেওঁলোকৰ ৰীতি নীতিবিলাক মানে আহোমসকলৰ লগত বহুত মিল খায় বা মিলে কিন্তু তেওঁলোকৰ ভাষা লেংগুৱেজ এতিয়াও মানে তেওঁলোকে বড়ো ভাষাত কথা কয় Sukafa fought with and defeated these tribes in turn, after which he wisely adopted conciliatory measures, and by treating them as equals and encouraging intermarriage, he welded them all into one nation. চুকাফাই প্ৰথম মানে এইবিলাক ট্ৰাইবছৰ লগত যুদ্ধ কৰিছিলে বা যুদ্ধত লিপ্ত আছিলে কিন্তু ক্ৰমাৎ তেওঁ মানে কি কৰিলে তেওঁ মানে বুদ্ধিৰে কাম কৰিলে আৰু তেওঁলোকৰ লগত মানে হেৰি কৰিলে বন্ধুত্ব স্থাপনা কৰিলে আৰু তাৰ কাৰণে তেওঁ কি কৰিলে তেওঁলোকক মানে সমমান দিলে মানে সমপৰ্যায় হিচাপে তেওঁলোকক হেৰি কৰিলে ট্ৰিট কৰিলে আৰু তেওঁলোকৰ মাজত আহোমসকলৰ মাজত আৰু মৰাণ আৰু বৰাহী জাতিৰ মাজত মানে ইণ্টাৰমেৰেজ মানে বিয়াৰ প্ৰচলনটো আৰম্ভ কৰি দিলে আৰু এই মৰাণ বৰাহী জাতি আহোম জাতিৰ লগত সম্পূৰ্ণভাৱে মিল খাই গ'ল He made friends with his brother's rulers in his ancestral home and sent them presents of gold and silver. He died in 1268 AD. আৰু তেওঁৰ যিবিলাক চুবুৰীয়া যিবিলাক ৰাজ্য আছে বা তেওঁ ৰজা আছিলে তেওঁলোকৰ লগত তেওঁ ভাতৃত্বপূৰ্ণ সম্পৰ্ক বজাই ৰাখিছিলে আৰু যিবিলাক তেওঁ বাৰ্মাত যিবিলাক ৰুলাৰসকল আছিলে ভাতৃ ৰুলাৰ বুলি কৈছিলে সেইবিলাকৰ লগতো তেওঁ মানে
ভাল সম্পৰ্ক বজাই ৰাখিছিলে আৰু তেওঁলোকক মানে প্ৰায় তেওঁ মানে বন্ধুত্ব বজাই ৰখাৰ কাৰণে কি কৰিছিলে সোণ আৰু ৰূপৰ উপহাৰ দিছিলে হি ডাইড ইন 1260 AD আৰু চুকাফাৰ মৃত্যু কেতিয়া হ'ল 1268 চনত তেওঁ মৃত্যুবৰণ কৰিলে He was an enterprising and brave prince, and his treatment of the conquered Morans and Borahis was most judicious. চুকাফাৰ বিষয়ে কোৱা হয় যে ৰাইটাৰে কৈছে যে তেওঁ এজন অতি সাহসী আৰু মানে উদ্যোগপূৰ্ণ মানে তেওঁ সদায় মানে নতুন কিবা কিবি মানে নতুন প্ৰচেষ্টা কৰিছিলে নতুন বস্তু আৱিষ্কাৰ কৰিছিলে বা হেৰি আছিলে আৰু তেওঁ যিবিলাক মানে মৰাণ বা বৰাহী জাতিৰ মানুহক তেওঁ যে মানে ভাল ট্ৰিটমেণ্ট কৰিছিলে বা সমমৰ্যাদা দিছিলে এইটো তেওঁৰ অতি মানে বুদ্ধিয়ক মানে এটা নীতি আছিলে কিন্তু তেওঁ যিটো এই যে মানে ভাল যিটো মানে সুনামটো মানে কেতিয়া মানে বেয়া হ'ল তেওঁৰ এটা দুৰ্নামো আছে যে তেওঁ যেতিয়া মানে নাগাসকলৰ যিটো যুদ্ধত বা পাটকাই পাহাৰৰ ওচৰত যিবিলাক নাগা জাতি আছিলে তেওঁলোকৰ লগত যুদ্ধৰ সময়ত তেওঁ এই নাগাসকলক মানে অতি বেয়া নিৰ্মম মানে ব্যৱহাৰ কৰিছিলে আৰু সেই ব্যৱহাৰৰ কাৰণে তেওঁৰ নামটো মানে এতিয়াও মানে বদনাম হৈ আছে The memory of his wanderings along the valley of the Dihing River is still preserved in various local names and traditions. আৰু তেওঁ এই দিহিং নৈৰ যিবিলাক মানে ওচৰে পাছৰে মানে যিটো তেওঁ ফুৰিছিলে বা তেওঁ যিবিলাক মানে কাৰ্যকলাপ আছিলে এইবিলাক মানে লোকেল যিবিলাক মানে মানুহৰ যিবিলাক লোকগীতি বা যিবিলাক মানে হেৰি আছে ট্ৰেডিশ্যন বা যিবিলাক ৰীতি নীতি তাতে তেওঁৰ নামটো এতিয়াও উল্লেখ আছে Following the practice in his native country, Sukafa appointed two great officers of state known as the Bor Guhai and the Burha Guhai, who exercised powers second only to those of the king himself. আৰু এই যেতিয়া তেওঁলোকে যিটো বাৰ্মাত যিটো ৰজাসকলে যিটো হেৰি আছিলে দুজন বিষয়া নিযুক্তি কৰিলে যাৰ নাম দিলে তেওঁ বৰগোহাঁই আৰু বুঢ়াগোহাঁই এতিয়া আমাৰ আহোমসকলৰ মাজত উপাধিটো পোৱা যায় বৰগোহাঁই বুঢ়াগোহাঁই আৰু এই বৰগোহাঁই আৰু বুঢ়াগোহাঁই যিজন মানে বিষয়া আছিলে বা মন্ত্ৰী আছিলে ৰজাৰ তেওঁলোকৰ পাৱাৰ যিটো মানে ক্ষমতাটো ৰজাৰ পাছতহে তেওঁলোকক ক্ষমতাশালী বুলি কোৱা হৈছিলে মানে ইমানে তেওঁলোকৰ পাৱাৰ আছিলে It may mention here that the Ahoms called Assam Mongdun Sungkham বা কাণ্ট্ৰি ফুল অফ গোল্ডেন গাৰ্ডেনছ মানে আহোমসকলে অসমক কৈছিলে কি নামেৰে নামাকৰণ কৰিছিলে মুংডুং চুংখাম তাৰ অৰ্থ কি মানে গোল্ডেন গাৰ্ডেনছ মানে সোণালী বাগিচাৰ দেশ এই হিচাপে আহোমসকলে অসমক নামাকৰণ কৰিছিলে চুকাফাৰ সময়ত এতিয়া আমি পঢ়িম চুটিউফা যিজনৰ সময়কাল আছিলে 1268 পৰা 1281 চুটিউফা তেওঁৰ বিষয়ে আলোচনা কৰিম Sukafa was succeeded by his son Sutiufa who ruled for 13 years and died in 1281 Sukafaৰ নেক্সট মানে ৰজা যিজন হ'ল তেওঁৰ পুত্ৰ চুটুফা তেওঁ ৰজা হ'ল অসমৰ আৰু তেওঁ 13 বছৰৰ কাৰণে ৰাজত্ব কৰিলে আৰু কেতিয়া তেওঁ মৃত্যুবৰণ কৰিলে 1281 সময়ত 1281 চনত তেওঁৰ মৃত্যু হ'ল In his reign the Kacharis abandoned to the Ahoms the country east of the Dikhu river এই দিখৌ নৈৰ যিবিলাক পশ্চিমীয়া অঞ্চল তেওঁৰ সময়ত চুটিউফাৰ সময়ত কছাৰী ৰজাসকলে আহোমসকলক দি দিছিলে It is related in one Buronji that there was a war between the Noros or sons of Mungkhang and the people of Montara or Burma. এই আহোম বুৰঞ্জীত এটা মানে যুদ্ধৰ কথা উল্লেখ আছিলে য'ত মানে নৰজ বা চান জাতি মুংখাং ৰাজ্যৰ লগত মন্টৰা আৰু বাৰ্মা জাতিৰ লগত মন্টৰা যিটো বাৰ্মাত আছে সেই জাতিৰ লগত যুদ্ধৰ উল্লেখ আছে The former were worsted and appealed for help to Sutufa.
আৰু যেতিয়া এই নৰ বা চান জাতি হাৰিলে মন্থৰা জাতিৰ লগত তেতিয়া তেওঁলোকে বেয়াকৈ হাৰিলে তেতিয়া মানে তেওঁলোকে চুতফাৰ ওচৰত মানে সহায় বিচাৰি গ'ল। কিন্তু চুতফাই ক'লে যে তেওঁ সহায় কৰিব যেতিয়াহে এই নৰ ৰজাই তেওঁৰ পুত্ৰী তেওঁলৈ বিয়া দিব। কিন্তু নৰ ৰজাই এই প্ৰস্তাৱত মান্তি হোৱা নাছিলে আৰু তাৰ পাছত কি হ'ল, এটা কাজিয়া আৰম্ভ হ'ল চুতফা আৰু নৰ ৰজাসকলৰ মাজত। আৰু চুতফাই এটা সৈন্য পঠালে মানে বুঢ়া গোহাঁইৰ আণ্ডাৰত নৰ ৰজাৰ এগেইনষ্টত। কিন্তু এই বুঢ়া গোহাঁইক মানে মাৰি পেলালে, সেই যুদ্ধত মাৰি পেলোৱা হ'ল। তাৰপিছত বুঢ়া গোহাঁইৰ পিছত বৰ গোহাঁইক পঠোৱা হ'ল মানে নৰ ৰজাৰ এগেইনষ্টত। কিন্তু বৰ গোহাঁইয়ে কি কৰিলে, যুদ্ধ কৰাৰ মানে পৰিপন্থে কি কৰিলে, মানে শান্তিৰ প্ৰস্তাৱে মানে এটা সন্ধি কৰি আহিলে নৰ ৰজাৰ লগত আৰু শান্তিৰ সন্ধি কৰি আহিলে। আৰু ইয়াৰ পিছত কি হ'ল, ৰজাই যেতিয়া উভতি আহিলে মানে যুদ্ধ নকৰি মানে শান্তিৰ সন্ধি কৰি আহি, তেতিয়া কি হ'ল মানে ৰজাই মানে খঙতে তেওঁক পণবন্দী বা জেলত আবদ্ধ কৰি দিলে। আৰু কালকৰ্যায় কি হ'ল, আহোম যিবিলাক জ্ঞানী মানুহ আছিলে বা মন্ত্ৰীসকল আছিলে, পুৰোহিত বা জ্ঞানী মানুহ, তেওঁলোকৰ ৰিকুৱেষ্টত বা তেওঁলোকৰ আবেদনত তেওঁক বৰগোহাঁইত মানে জেলৰ পৰা মুকলিয়াই দিয়া হ'ল বা ৰজাই মুকলি কৰি দিলে। দ্য নৰজ আৰ ৰিগাৰ্ডেড বাই দ্য আহোমছ। এতিয়া আমি নৰসকলৰ বিষয়ে আলোচনা কৰি আছোঁ। ৰিগাৰ্ডেড বাই দ্য আহোমছ এজ এ ক্লোজ কিন্সমেন। আহোমসকলে মানে নৰসকলক মানে নিজৰ মানে আত্মীয় কুটুম বুলি বা মানে ঘনিষ্ঠ সম্বন্ধীয় বুলি মানিছিলে। বাট নি ইলিয়াছ ইনক্লাইন্স টু চামৱাট ডিফাৰেণ্ট ভিউ। ইতিহাসবিদ নি ইলিয়াছৰ মতে এইটো মতটো সঁচা নহয়। In the fabulous or half fabulous account of Khunlung and Khunlai, the former is credited with having occupied the western portion of the country, that is the tract around Mungkhang in the Hukang Valley. খুনলুং আৰু খুনলাই ৰজাৰ যিটো ইতিহাস, তাতে আমি কি পাওঁ যে খুনলুঙে ব্ৰহ্মপুত্ৰ নৈৰ মানে যিটো পশ্চিমীয়া ভাগ, এই ভাগত তেওঁ ৰাজত্ব কৰিছিলে। এই ভাগটো কোনফালে আছিলে, ট্ৰেক্ট এৰাউণ্ড মুংকাং ইন দ্য হুকাং ভেলীৰ মুংকাং অঞ্চলত আছিলে। From this time down to the conquest of Samlungfa about 1215 AD, the Shan chronicles contain only a few vague references to this tract as a country of the Noros, and it seems to have formed an entirely independent state. আৰু এই যিটো মুংকাং টু হুকাং ভেলী, ব্ৰহ্মপুত্ৰ নৈৰ পশ্চিমীয়া ভাগ, এই যিটো চান জাতিৰ যিটো ইতিহাস, তাতে উল্লেখ আছে যে, বা আহোমসকলৰ যিটো পূৰ্বপুৰুষৰ যিটো ইতিহাস, তাতে কোৱা হয় যে এই এৰিয়াত নৰজাতিয়ে ৰাজত্ব কৰিছিলে। Nay Elias adds that from the little he was able to glean of the Naras from native sources, they formerly constituted the aboriginal population of the region in question, but afterwards became mixed with the Mao and Khamti Shans. Their original seat was probably in Khamti. আৰু ইতিহাসবিদ নি ইলিয়াছৰ মতে এই নৰজাতিয়ে কালক্ৰমে কি হ'ল, মানে এই মাও জাতিৰ লগত বা মাও বা খামতি চান জাতিৰ লগত মিহলি হৈ গ'ল। আৰু তাৰপিছত কি হ'ল, তাৰমানে তেওঁলোকৰ যিটো ব্যক্তিকৰ অস্তিত্ব আছিলে এইটো হেৰুৱাই পেলালে। However, that maybe the Naros were a comparatively civilized people, and the few who still remain in Khamti, Magong and Upper Assam are regarded as a learned class. কিন্তু যিটো নৰজাতি আছিলে, ধৰা হয় তেওঁলোক মানে এটা সভ্য জাতি আছিলে। আৰু যিবিলাক খামতি মানুহ এতিয়াও মানে আছে, ক'ত পোৱা যায় তেওঁলোকক, মগাং আৰু আপাৰ আছাম, এইখিনি অঞ্চলত যদি পোৱা যায় খামতি জাতি, তেওঁলোকক মানে এটা শিক্ষিত বা জ্ঞানী জাতি হিচাপে জনা যায় এতিয়াও। They are Buddhist and are generally employed as astronomers and writers. আৰু এই নৰজাতি যিবিলাক মানে খামতি জাতিৰ লগত এতিয়া বৰ্তমান জনাজাত, তেওঁলোক মানে বুদ্ধিষ্ট বা বুদ্ধ ধৰ্মৰ মানুহ। আৰু তেওঁলোক সাধাৰণতে তেওঁলোক এষ্ট্ৰনমাৰ্ছ মানে গণক, আৰু তেওঁলোক ৰাইটাৰ বা লিখক।
মানে এষ্ট্ৰনমাৰ বা জ্যোতিৰ্বিজ্ঞানী বা লেখক হিচাপে তেওঁলোকে মানে নিজৰ জীৱনটো নিৰ্বাহ কৰে। চ' এইটো আছিলে আমাৰ নৰজাতিৰ ইতিহাস। এতিয়া আমি আলোচনা কৰিম সুবিনফা 12 ৰাজ্যকাল আছিলে 1281 টু 1281 টু 1293। চ' সুবিনফাৰ বিষয়ে আলোচনা কৰিম। The next king was Sutufa's son Subinfa. He reigned from 1281 to 1293. During his reign, no addition was made to the territory conquered by Sukafa. He distributed his Ahom subjects in equal proportions between the Bargohai and Burhagohai. এই সুবিনফাৰ ৰাজত্বকাল কোন চনলৈকে আছিলে 1281 পৰা 1281 টু 1293। আৰু তেওঁৰ ৰাজত্বকালত কি হ'ল আহোম ৰাজ্যৰ ব্যাসটো কমাও নাই বা বাঢ়াও নাই, মানে তেওঁ নতুন কোনো ৰাজ্য দখল কৰিব পৰা নাই। আৰু তেওঁৰ যিবিলাক ৰাজ্যৰ মানুহসকল আছিলে তেওঁ মানে দুটা ভাগত বিভক্ত কৰি দিছিলে, মানে বৰগোহাঁই আৰু বুঢ়াগোহাঁইৰ মাজত তেওঁৰ ৰাজ্য শাসনটো ভাগ কৰি দিছিলে। চ' এইটো আছিলে আমাৰ সুবিনফা। এতিয়া আমি আলোচনা কৰিম চুখাংফা, যিজনৰ ৰাজ্যকাল আছিলে 1293 টু 1332। Sukhangfa. The prince was succeeded by his son Sukhangfa. সুবিনফাৰ পিছত কোনে আহোম ৰাজ্যৰ ভাৰটো চম্ভালিলে? এইটো তেওঁৰ পুত্ৰ সুখাংফা। During the long period of peace that followed their victory over the early inhabitants of the tract in which they had settled, the Ahoms had greatly increased in numbers, not only by natural growth but also by the admission to their tribe of many local recruits, and probably by the arrival of fresh emigrants from their old home, and they were now in position to hold their own against the more powerful rajas around them. এই আহোমসকলৰ এই চুকাংফা যেতিয়ালৈকে ৰজা হ'ল তেতিয়া কি হ'ল, তেওঁলোকৰ যিটো জাতি আছিলে বহুত ডাঙৰ হৈ গ'ল, কিয়নো যিবিলাক মানে তেওঁলোকে যিবিলাক জাতিক তেওঁলোকে দমন কৰিছিলে সেইবিলাকক তেওঁলোকে নিজৰ জাতিত অন্তৰ্ভুক্ত কৰি দিছিলে। আৰু নতুন বহুতো আহোম জাতিৰ মানুহ ইউনান বা বাৰ্মাৰ পৰা আহি অসমত স্থাপিত হৈছিলে। এণ্ড দে আৰ নাও ইন এ পজিশ্যন টু হোল্ড দিয়াৰ। আৰু যেতিয়া তেওঁলোকৰ জাতিটো ডাঙৰ হৈ গ'ল, তেওঁলোকৰ জনসংখ্যা বেছি হ'ল, তেতিয়া তেওঁলোকে মানে কি কৰিলে যে স্থানীয় যিবিলাক ৰজা আছিলে তেওঁলোকক মানে দমন কৰিবলৈ তেওঁলোকৰ ক্ষমতাটো বাঢ়ি গ'ল। The result was a succession of wars which eventually made them masters the whole of Brahmaputra Valley. আৰু তাৰ ফলত কি হ'ল, তেওঁলোকৰ সৰু সুৰা যিবিলাক এই ব্ৰহ্মপুত্ৰ উপত্যকা যিবিলাক ৰজা আছিলে তেওঁলোকৰ লগত আহোমসকলৰ যুদ্ধ হ'ল, মানে কেইবাধিকো যুদ্ধ হ'ল। আৰু তাৰপিছত তেওঁলোকে কি হ'ল, গোটেই ব্ৰহ্মপুত্ৰ উপত্যকাত তেওঁলোকৰ ৰাজত্বটো ব্যাপি গ'ল। Curiously enough, they first tried their strength not against the immediate neighbors, the Chutias, the Kacharis, but against the Raja of Kamota. আৰু এইটো এটা বৈচিত্ৰ যে তেওঁলোকে প্ৰথমতে তেওঁলোকৰ চুবুৰীয়া ৰাজ্য চুতীয়া কছাৰী যিবিলাক চুবুৰীয়া ৰাজ্য আছিলে তেওঁলোকৰ লগত তেওঁলোকে যুদ্ধ কৰা নাই, বৰঞ্চ তেওঁলোকে কালৰ যুদ্ধ কৰিলে। তেওঁলোকে মানে কামতাপুৰ যিবিলাক কামতা ৰজা আছিলে, কোচ ৰজা যিবিলাক আছিলে তেওঁলোকৰ লগতে যুদ্ধ কৰিছিলে। Hostilities continued for some years with heavy losses on both sides. At last the adversary grew weary of the war, and the advice of his ministers sent an envoy to sue for peace. আৰু এই যুদ্ধত দুই পক্ষৰ কামতা ৰজা আৰু আহোমসকলৰ বহুত ক্ষয় ক্ষতি হ'ল। আৰু তাৰ লাষ্টত কি কৰিলে, যিবিলাক কামতা ৰজা আছিলে তেওঁলোকে শান্তিৰ প্ৰস্তাৱ লৈ আহোমসকলৰ ওচৰলৈ কাষ চাপিলে। A treaty was made and his daughter Rajani was given to the Ahom king in marriage. আৰু এইটো শান্তিৰ সন্ধিৰ ফলত কি হ'ল, এই কামতা ৰজাৰ পুত্ৰী ৰাজনীক কি কৰিলে, আহোম ৰজাৰ লগত চুকাংফাৰ লগত বিয়া দিয়াৰ কাৰণে মান্তি হ'ল। চুকাংফা ডাইড ইন 1332। তাৰমানে তেওঁ কেতিয়া মৃত্যু হ'ল, তেওঁ ডাইড ইন 1332 চনত তেওঁৰ মৃত্যু হ'ল। And after a reign of 39 years, he left 4 sons, Sukrangfa, Sutufa, Tiao Khamti, and Chao Pulai. So 4টা পুত্ৰ হ'ল চুক্ৰাংফা, চুতুফা, টিয়াও খামথি আৰু চাও পুলাই। The last mentioned was by the Kamata princess Rajani, আৰু লাষ্টৰ যে চাও পুলাই যিজন পুত্ৰ হ'ল এই
কামতা কামতা ৰজাৰ পুত্ৰী ৰাজনীৰ লগত বিয়াৰ পিছতে জন্ম হ'ল তেওঁ In one Buronji, it is mentioned that the ruler of Mungkang sent to Sukangfa to demand tribute on the ground of his being the lineal descendant of the chief of Maolung, in whose days Sukangfa had emigrated. The demand was not complied with, but soon afterwards the Mukang Raja died and the matter was dropped. আৰু বুৰঞ্জীত এইটো উল্লেখ আছে যে মুংকাঙৰ যিজন ৰজা আছিলে ৰজাই চুকাংফাক মানে ভেটি ডিমাণ্ড কৰিছিলে কিয়নো তেওঁ নিজকে মাওলুং ৰজাৰ বংশধৰ হিচাপে ধৰিছিলে আৰু যাৰ সময়ত মানে চুকাফাই অসমলৈ আহিছিলে আৰু যিটো ভেটি কিন্তু চুকাংফাই এই মুংকাঙৰ ৰজাক দিবলৈ মান্তি নহ'ল কিন্তু এই মুংকাং ৰজাৰ মৃত্যু কালক্ৰমে কি হ'ল মৃত্যু হ'ল আৰু এই ডিমাণ্ডটোও মানে শেষ হৈ গ'ল তেওঁৰ লগত এতিয়া আমি ডিছকাছ কৰিম চুক্ৰাংফা তেওঁৰ কাৰ্যকাল আছিলে 1332 পৰা 1364 চুক্ৰাংফা Sukangfa, the eldest of the late king's 4 sons, ascended the vacant throne. ইয়াত চুকাংফাৰ মৃত্যুৰ পিছত তেওঁ যিজন মানে ডাঙৰ পুত্ৰ আছিলে চুকাংফা তেওঁ মানে ৰাজ্যভাৰ চম্ভালিলে ৰজা হ'ল He soon became unpopular and his half brother Chao Pulai, whom he had appointed to be Saring Raja, has taken conspiracy against him. আৰু তেওঁ কিন্তু মানুহে তেওঁক ইমান ভাল পোৱা নাছিলে কিয়নো তেওঁ যিজন মানে তেওঁৰ ভাতৃ চাও পুলাই তেওঁ কি কৰিলে সাৰিং ৰজা হিচাপে মনোনীত কৰিলে আৰু এই সাৰিং ৰজাই কি কৰিছিলে তেওঁৰ এগেইনষ্টত মানে চলনা কৰিছিলে বা মানে তেওঁৰ এগেইনষ্টত কূটনীতি আৰম্ভ কৰি দিলে কনস্পিৰেচি আৰু দ্য প্লট বিং ডিটেক্টেড আৰু যেতিয়া মানে চুক্ৰাংফাই গম পালে চাও ফুলাইৰ এই মানে উদ্দেশ্য তেতিয়া চাও ফুলাই কি কৰিলে পলাই গ'ল ক'ত পলাই গ'ল কামতাৰ ৰজাৰ ওচৰত কামতাপুৰ আৰু কামতাৰ ৰজাই মানে তেওঁক মানে সহায় কৰাৰ কাৰণে মান্তি হ'ল আৰু তেওঁলোক ক'ত আহিলে আঠগাঁৱলৈ আহিলে যিটো বৰ্তমান গুৱাহাটীৰ আঠগাঁও আৰু তাৰ পৰা ক'ত গ'লে চাৰিঙত গ'লে Sukangfa then became alarmed and not feeling sufficiently certain of the loyalty of his troops, opened negotiations and became reconciled with Chao Pulai. আৰু যেতিয়া কামতা ৰজাসকলৰ ল'ৰাৰ লগত যেতিয়া আহিলে যেতিয়া আক্ৰমণ কৰাৰ কাৰণে চুক্ৰাংফাৰ এগেইনষ্টত তেতিয়া চুক্ৰাংফাই মানে ভয় পালে আৰু তেওঁ যিবিলাক সৈন্য আছিলে সেইবিলাকৰ ওপৰত তেওঁ ভৰসা নাছিলে আৰু সেই অনুপাতে তেওঁ কি কৰিলে এই চাও পুলাইৰ লগত মানে শান্তিৰ সন্ধিত মানে মান্তি হ'ল আৰু শান্তি বহাল কাৰণে এটা হেৰি কৰিলে চুক্তি কৰিলে According to some accounts, Chao Pulai's conspiracy was instigated by the Borgohai, while others said it was that officer who had poisoned the king's mind against him. আৰু কিছুমান হেৰিৰ মতে এই চাও পুলাইক মানে ৰজাৰ এগেইনষ্টৰ বিদ্ৰোহ কৰাৰ কাৰণে বৰগোহাঁয়ে হেৰি কৰিছিলে উচতাইছিলে বা কিছুমানে কয় যে বৰগোহাঁয়ে চাও পুলাইক নহয় মানে ৰজাকহে মানে চাও পুলাইৰ বিৰুদ্ধে হেৰি কৰিছিলে মানে লগাইছিলে But all agreed that the Borgohai was the one to suffer and he only escaped being put to death under the king's orders by concealing himself until the affair had blown over. আৰু কি হ'ল যেতিয়া সবে গম পালে বৰগোহাঁইৰ এই যে এই ষড়যন্ত্ৰত তেওঁ লিপ্ত আছে তেতিয়া বৰগোহাঁয়ে কি কৰিলে ৰজাই বৰগোহাঁইক কি কৰিলে মৃত্যুদণ্ড দিলে বা মৃত্যুৰ অৰ্ডাৰ দিলে তেতিয়া তেওঁক সেই ৰাজ্যৰ পৰা পলাই গ'ল তেওঁ সেই ৰাজ্যৰ পৰা তেওঁ পলাই হাত সাৰিলে Sukangfa died in 1364 after a reign of 32 years. Sukangfa কিমান বছৰ ৰাজত্ব কৰিলে মানে 1364 চনত মৃত্যু হ'ল মানে 32 years 32 বছৰ ৰাজত্ব কৰাৰ পিছত Sukangfaৰ মৃত্যু হ'ল এতিয়া নেক্সট আমি আলোচনা কৰিম চুতুফা যিজন ৰাজত্ব কৰিছিলে
1364 পৰা 1376 76 অঁ